রাজনৈতিকভাবে বিভাজন আনিব বিচাৰিছে নেকি বিজেপির একাংশ নেতাই, কিয়নো বিজেপিত এতিয়া পেইড বিতর্ক। পুনৰবাৰ উল্লেখ কৰিব বিচাৰিছো এটা অতি গুৰুত্বপূৰ্ণ প্ৰসংগ বুলি ক'ব লাগিব, কিয়নো এবাৰ বিজেপিত পেইড বিতর্ক বিচাৰিছে বুলি মন্তব্য কৰিছে মৃণাল শইকীয়াই। আমি পুনৰবাৰ উল্লেখ কৰিব বিচাৰিছো আখুমটাৰ বিধায়ক মৃণাল শইকীয়াই পুনৰ বিস্তৃত মন্তব্য কৰিছে বিজেপিত পেইড বিতর্ক চলিছে, মূল ইস্যু পাহৰাবৰ বাবে কোটি কোটি টকা খৰচ কৰা হৈছে, উদ্দেশ্য প্ৰণোদিতভাৱে মৃণাল শইকীয়াক বিতৰ্কৰ আওতালৈ অনা হৈছে বুলি মন্তব্য কৰিছে, উজনিৰ প্ৰতি ঘৃণাৰ ভাৱ সৃষ্টি কৰা ষড়যন্ত্ৰ কাৰ, এতিয়া তাক লৈ কিন্তু প্ৰশ্ন উত্থাপিত হৈছে, কিয়নো উজনিৰ প্ৰতি ঘৃণাৰ ভাৱ সৃষ্টি কৰা ষড়যন্ত্ৰ কৰাৰ অভিযোগ উত্থাপিত হৈছে। চেলেঞ্জত লাগি টুইটাৰ হেণ্ডেলত ঠিকনা সলনি কৰাৰ কথা স্বীকাৰ কৰিছে মৃণাল শইকীয়াই, আৰু এতিয়া উজনি নামনিৰ বিষয়টোক লৈ ৰাইজে ভুলকৈ বুজিব নালাগে বুলি মন্তব্য কৰিছে মৃণাল শইকীয়াই। চেলেঞ্জত লাগি টুইটাৰ হেণ্ডেলত ঠিকনা সলনি কৰাৰ কথা স্বীকাৰ মৃণাল শইকীয়াৰ। অসমত ৰাজনৈতিকভাৱে বিভাজন আনিব বিচাৰিছে নেকি একাংশ বিজেপি নেতাই, ইয়াক লৈ কিন্তু এতিয়া চৰ্চা আৰম্ভ হৈছে। বিজেপিৰ আৰম্ভ হোৱা ন পুৰণি যুঁজখনে ৰূপ সলাইছে উজনি নামনিৰ খেল। এতিয়া আমি এটা উল্লেখ কৰিব লাগিব যে বিজেপিত যি আৰম্ভ হৈছে, বিজেপিত আৰম্ভ হোৱা ন পুৰণি যুঁজখনে ৰূপ পাইছে এতিয়া উজনি নামনিৰ খেল। জনাই চেষ্টা কৰিছোঁ দুই নেতা প্ৰত্যক্ষ বিবাদত জীৱনত পৰিছে এতিয়া ৰাজ্যিক নেতৃত্ব, সামাজিক মাধ্যমতো ইয়াক লৈ কিন্তু তীব্ৰ চৰ্চা অব্যাহত আছে। আমি জনাই চেষ্টা কৰিছোঁ কিয়নো উজনিৰ প্ৰতি ঘৃণাৰ ভাৱ সৃষ্টি কৰা ষড়যন্ত্ৰ কাৰ, এতিয়া ইয়াক লৈ চৰ্চা হৈছে। খুমটাইৰ বিধায়ক মৃণাল শইকীয়াই পুনৰ বিস্ফোৰক মন্তব্য কৰিছে বিজেপিত পেইড বিতৰ্ক চলিছে, মূল ইস্যু পাহৰাবৰ বাবে কোটি কোটি টকা খৰচ কৰা হৈছে, উদ্দেশ্য প্ৰণোদিতভাৱে মৃণাল শইকীয়াক বিতৰ্কৰ আওতালৈ অনা হৈছে বুলি মন্তব্য কৰিছে। সমান্তৰালকৈ উজনিৰ প্ৰতি ঘৃণাৰ ভাৱ সৃষ্টি কৰা ষড়যন্ত্ৰ কৰাৰ অভিযোগ উত্থাপিত হৈছে, আৰু চেলেঞ্জত লাগি টুইটাৰ হেণ্ডেলত ঠিকনা সলনি কৰাৰ কথা স্বীকাৰ কৰিছে মৃণাল শইকীয়াই। উজনিৰ নামনিৰ বিষয়টোক লৈ ৰাইজে ভুলকৈ বুজিব নালাগে বুলিও মন্তব্য কৰিছে মৃণাল শইকীয়াই। সমান্তৰালকৈ বিজেপিত আৰম্ভ হোৱা ন পুৰণি যুঁজখনে ৰূপ পাইছে উজনি নামনিৰ খেল, দুই নেতাৰ প্ৰত্যক্ষ বিবাদক লৈ এতিয়া বিবুধিত পৰিছে ৰাজ্যিক নেতৃত্ব, সমান্তৰালকৈ কিন্তু সামাজিক মাধ্যমতো ইয়াক লৈ চৰ্চা আৰম্ভ হৈছে। এই সন্দৰ্ভত মৃণাল শইকীয়াই কি কৈছে শুনাবলৈ বিচাৰিছোঁ। তেখেতসকল আহি যদি এজন প্ৰাক্তন মুখ্যমন্ত্ৰীৰ পুত্ৰক ৰাতিপুৱাৰ পৰা গধূলিকে বিভিন্নজনে গালি পাৰি থাকে, তেতিয়া তেখেতসকলে সেই গালি পৰাৰ কাৰণে এটা এইসকল মানুহৰ এটা বহু মানুহ বিজেপি মানুহৰ এটা স্বাভিমান আহি গ'ল যে সদায় দেখি শুনি থকা মানুহ এটাক আজি আপোনালোকৰ আমি বেলেগ বেলেগ মনোভাৱৰ লোক, কিন্তু আমাৰ অচিনাকি মানুহ এজনে যদি এজনক গালি পাৰি থাকে, ধৰক গিৰিণক গালি পাৰিলে, আমাৰ এটাকেইজন এটা একত্ৰিত নহ'ম জানো? সেই হিচাপত কথাটো ক'বলৈ গৈছিলোঁ, সেই গোটেই ইণ্টাৰভিউটো কাটি কাটি এটুকুৰা উলিয়াই পেলাই সেইটো কালিৰ পৰা লগাই দিছে আৰু কেছ দিছে কোনে আক্ৰাছুৱে। আক্ৰাছুৱেটো তেওঁলোকে এখন ছেপাৰেট ৰাজ্য ডিমাণ্ড কৰিছে কমতাপুৰ। তেখেতসকলৰ কি কি কাৰণত কৈছে মই পঢ়ি চোৱা নাই, কিন্তু তেখেতসকলৰ প্ৰতি আমাৰ হেৰি আছে, সন্মান আছে, জনাইছোঁ যে তেখেতসকলৰতো কিবা এটা কাৰণেহে বিচাৰিছে। এতিয়া তেখেতসকলে এখন ৰাজ্য বিচৰাৰ কাৰণেও দায়ী নহয়, মই জাষ্ট উজনি অসম শব্দটো ক'লোঁ। উজনি অসম শব্দটো নাই নেকি অভিধানত? আগতে আছিল কমিশনাৰ দুজন থাকে, আপাৰ আছাম কমিশনাৰ, লৱাৰ আছাম কমিশনাৰ, যিমান বন্ধু আছে তাতো আছে। মই এটা কথা ক'বলৈ গৈছোঁ যে ৰিচোৰ্চটো আমাৰ আছে, সকলোৱে এইটো স্বীকাৰ কৰিব। যিসকলে ভুল বুজাব খুজিছে তেখেতসকলে যি বুজে বুজি চাওক, কিন্তু যিসকলে ভুল বুজিছে, ভুল বুজি যদি মনত দুখ পাইছে মই ক্ষমা মাগিছোঁ। যে মৃণাল শইকীয়া হেনো প্ৰকৃতিপ্ৰেমী কৈ আছে যে বাৰে বাৰে অহংকাৰী প্ৰকৃতিপ্ৰেমী, অথচ দেখাই আছে মোৰ ছবিটোকে মই কোৰ মাৰি থকা অহংকাৰী মানুহে গৈ পেলাই এম এল এ এজনে কোৰ মাৰি নাথাকে নহয়, ছিকিউৰিটি লৈ ইন'ভা গাড়ীত ফঁফাই যাব এই চিগাৰীত। সেই তেনেকুৱাবিলাকক মই কিছুমান বস্তুত সেই ষড়যন্ত্ৰটো, এইটো ডাঙৰ এটা কনস্পিৰেচি যে এই গৌৰৱ গগৈৰ ইছ্যুটো তল পেলাবলৈ এইটো এটা আনিছে, লগতে উজনিৰ প্ৰতি ঘৃণাৰ এটা ভাৱ আনিবলৈ এছামে চক্ৰান্ত কৰিছে। সেইকাৰণে যদি যিসকলে চিনচিয়াৰলি ভাবিছে যে আমাক গোটেই বাইটটো শুনা নাই, নুশুনি পেলাই ভাবিছে যে সঁচাকৈ আমাক লৱাৰ আছামক আমাক তেওঁ অপমান কৰিছে নেকি, যদি তেনেকৈ কোনোবাই দুখ পাইছে তাৰ কাৰণে মই দুখিত, মই তেওঁলোকৰ ওচৰত ক্ষমা প্ৰাৰ্থী। কিন্তু যিসকলে কাৰোবাৰ পৰচনাত পৰি এই বস্তুটো বিষ বাস্পটো সুমুৱাই দিছে, তেখেতসকলক মই সকীয়াই দিছোঁ যে তেখেতসকলে এনেকৈ কাৰোবাৰ পৰা কিবা লৈ পেলাই এটা ষড়যন্ত্ৰত মিলিত হৈ এনেকুৱা কৰিলে কিন্তু
এই ভাবটো বেছি জাগিবহে। মইতো বেলেগ এটা উদ্দেশ্য আগত ৰাখি কৈছিলোঁ, বেলেগ এটা দৃষ্টিভংগীৰে কথাটো কৈছিলোঁ, কিন্তু তেওঁলোকে যে এই চক্ৰান্তটো কৰিলে, সেই চক্ৰান্তটো কিন্তু এতিয়া বহুতে বুজিছে নহয়। যিসকলে নিজে চিন্তা ভাবনা কৰিব, দকে চিন্তা কৰিব, দুইটা বাইট যেতিয়া চাব, যোনে অকল টুকুৰাটো চাইছে তেখেতসকলে নুবুজিব, গোটেই সম্পূৰ্ণ বাইট চোৱা মানুহখিনিয়ে, সম্পূৰ্ণ বক্তব্য শুনা মানুহখিনিয়ে বুজিব। কিবা শ্লিপ অফ টাং কিবা এটা এটা শব্দ ওলোৱা ডাঙৰ কথা নহয়, তাতকৈ বহুত ডাঙৰ ডাঙৰ কথা মানুহে কৈছে। এইবাৰ নিৰ্বাচনত সকলোৱে দেখিছে কেনেকুৱা ভৰা মঞ্চত প্ৰত্যেকটো দলৰ মানুহে কেনেকুৱা কেনেকুৱা কথা কৈছিল। তেনেকুৱা হ'লেতো গোটেই লিডাৰ, অল পাৰ্টিৰ লিডাৰটো জেলতে থাকিব কেচ হ'লে, বা লাখ লাখ কেচেই হ'বগৈ। মই এটা মানে হেৰি কৰাৰ কাৰণে মোৰ ওপৰত কেচ দিছে। আপোনাৰ নহয় সেইটো কালি চেলেঞ্জত লাগি মই সেইটো ক'ব পাৰি নে, মই বোলে না এড্ৰেছ নাথাকে জানো গোলাঘাট, আৰু বাহিৰত গ'লে কি হয়, যে কোন হুইচ পাৰ্ট ইন হুইচ পাৰ্ট গোলাঘাট ইজ দিয়া, আমি কওঁ যে এইটো যে না আপাৰ চাইড, তাৰ মানে কয় যে নৰ্থ কয় চাউথ কয়, নৰ্দাৰ্ণ পাৰ্ট আপাৰ পাৰ্ট, আমাৰ নকয় যে নৰ্থ ব্লক মানে নৰ্থ বেংক, তেনেহ'লে তাৰমানে আমি ক'বই নোৱাৰিম মই ক'ত ঘৰ, গোলাঘাট ক'ত, মানুহে তাৰমানে এইটো নেকি যে আপুনি মানে নামনি অসমৰ আৰম্ভ কৰা নাই, বেলেগহে আৰম্ভ কৰিছে এই ষড়যন্ত্ৰকাৰীকেইটাই।